Kalau pelet ni kalau ambil kalau. Ha, apa biasa? Kau ambil pelet macam banana ni kena. Pelet ada sama. Isko. Good morning everyone. Aji, bahu dino mot mana planning dah bunisya. Mana hari? Ini das hui utilu, uti pelai. Kau kiki sih kau khulai nih. মানে কি কিছু কি খুলি লছো তার পাছতে আজি মেইন আজি ডিউটিটো লব ছুটি লল লব লব কিনে কলে জল ফুই বলে যাম বলি হেরকান আজি নদী এখন সাইডত গৈ পলে এনেকে রোস্টিং মানে চিকেন টিকেন এনেকে জলায় মেলি বম্বু সম্বুদি এনেকে কোয়া প্ল্যানিং এটা বনালে তারপর তার লাগে যাম বলি দিয়া উলাইছো মানে এই জাস্ট অল বাগত ফোন আইলে তারপর এটো কারণে বাকি যাম বলি তো কলো এতিয়া বাকি আমার লগত লৈ যাবলৈ বস্তু অলপ ভরাই লওঁ এইটো কেমেৰাটো আছে কেমেৰাটো ভৰাই লওঁ মানে বহুত দিন ভিডিঅ' বনোৱা নাই সেইটো কাৰণে আজি ভিডিঅ'টো বনাম বুলি ভাবি আছোঁ কেমেৰাটো ৰেডি হৈ গ'ল সেইটো ঘড়ীটো চাৰ্জ দি আছোঁ ঘড়ী চাৰ্জ হৈ যাব আৰু এইটো ট্ৰাইপড এটা লৈ ল'ম বহুত দিন ভিডিঅ' একো প্লানিঙে বনোৱা নাই আৰু সেইটো কাৰণে আজি বহুত দিন ভিডিঅ' বনোৱাও নাই আৰু টাইমো পোৱা নাই সেইমতে আজি আজি একদম ধামাকা ভিডিঅ' এটা বনাম বুলি প্লানিংটো বনাই আছোঁ এতিয়ালৈকে ছাকচেছ হয় নহয় সেইটো গম নাপাওঁ কিন্তু বতৰটো বৰ ইমান ভাল নহয় বতৰটো অকণমান বৰষুণ বৰষুণ মাজতে দি আছে আৰু এতিয়া চাই লওঁ যদি কি হয় বতৰটো ভাল হ'লে বতৰটো ভাল হ'লেও যাম আৰু ভাল নহ'লেওতো কিবা এটা প্লানিং বনাওঁ যেতিয়া বনালোঁ আৰু বাকীখিনি ভিডিঅ'টো একদম ধামাকাকৈ দি আছোঁ দি পেলাই আপোনালোকক একদম যোৱা বজাৰ কৰা আৰু বাকীখিনি খোৱা বোৱা সকলোখিনি আপোনালোকে দেখাই আছে ঠিক আছে তেতিয়াহ'লে ধৰি লওক আমি ভিডিঅ'টো লৈ পেলাই আগবঢ়াম আৰু লগৰকেইটা অহালৈকে মই ৱেইট কৰিব লাগিব ৰেডি হোৱা নাই জাষ্ট তেনেকৈ উঠি পেলাই হাফ পেণ্ট চাফ পেণ্ট তেনেকৈ পিন্ধি আছোঁ বাকীখিনি চাই লওঁ কি হয় আৰু লগৰকেইটা অহাৰ পিছত আকৌ ভিডিঅ'টো আৰম্ভ কৰিম ঠিক আছে ব'লক তেতিয়াহ'লে বাকী ৰেডিটো হৈ গ'লোঁ এয়া ট্ৰেক পিন্ধি লৈছোঁ আৰু টি চাৰ্ট পিন্ধি লৈছোঁ ঘড়ী চৰিগো লৈ ল'লোঁ এইটো কেমেৰাটো প্ৰথম এইটো লৈ লওঁ কেমেৰাটো এইফালে লৈ লৈছোঁ এনেকৈ তাৰপৰা এডাল টাইপডাল এইফালে লৈ লওঁ তাৰপাছতে বাকী আৰু ল'বলগীয়া বস্তু একো নাই চাৰ্জাৰ টাৰ্জাৰবোৰ সব ইয়াত ভৰাই ল'লোঁ আৰু বেটেৰী চেটেৰী সব ইয়াত ৰেডি আছে তো টাইপড হৈ গ'ল তাৰপৰা এতিয়া বাকী লগৰকেইটাই জাষ্ট অলপ আহিব অকণ ফোন কৰিছে যে সিহঁতি আহি পেলাই জাষ্ট পাওঁ পাওঁ বুলি কৈছে তাৰপৰা এতিয়া ময়ো ৰুমৰ পৰা ওলাই যাওঁ আৰু বাকীখিনি মাৰ্কেটিঙত দেখাই আছোঁ কিবা কিবি ঠিক আছে ব'লক তেতিয়াহ'লে আগবাঢ়ি গৈ থাকোঁ আৰু আপোনালোকৰ মোৰ লগত ভিডিঅ'টো একদম স্কিপ নকৰাকৈ ভিডিঅ' চাই থাকোঁ চলো হ'ব আৰু এয়া যোগাৰ কৰি আছে সিহঁতি আলোচনা আৰু বাকীখিনি ই আহি পেলাই জাষ্ট ই আহি পেলাই জাষ্ট এতিয়া পাইছেহি ইয়ে মই বাইকত আহি আছিলোঁ এখন গাড়ী ইয়াৰ ভাগৰ এতিয়া প্লানিং হৈ আছে কি মানে আমি ইয়াত গাড়ী লৈ যাম নে বাইক লৈ যাম তাকে ঠিক আছে বাকীখিনি আগবাঢ়ি গৈ থাকোঁ ভিডিঅ'টো কণ্টিনিউ কৰিব আপোনালোকে চাই ভাল লাগিলে শ্বেয়াৰ লাইক কমেণ্ট শ্বেয়াৰ কৰিব
ফাইনালি আহি পেলাই আমি মুরগি দোকানখন পাই গলো হে মানে মুরগি দোকান নহয় এখন বাজার হয় মার্কেট হয় আর ইয়াতে Pelo buat mana? Pelo bumbu kan ada. Ada berapa nanti? Lo foge to ab hum park kya karne ja rahe hain roasting party kahan pe bamboo hai bana ke bhi khayega ha kinare ha wahan chalte hain ha aaiye theek hai theek hai dikhayenge na tab to baad mein milte hain aap log theek hai bambu ha bambu nahi to oi ye to wo aage oi jane dana ki palo bantu jane dana bantu pai gosu hi ekita bosa ekita paisu আৰু যেটো হয় ইয়া পাই লৈ লওঁ বাকী এখন মাৰ্কেটত আপোনাৰ নাই ইয়াত এখন ডেইলি মাৰ্কেটত এনেকৈ বহে ইয়াৰ লগৰটোৱে লৈ লৈছে মালিক নাই এগিয়া হা फट गया क्या पूरा ये फट गया ना नीचे ही काम आएगा नीचे काम है ये ऊपर का दोनों फोटो ये भी फटा हुआ है ना ये तो फट गया फट गया सीधे दे दे नीचे दो साइड काम आएगा सिर्फ दो पीस काम आएगा नीचे का ये ले लेगा ना अभी कितना तक का दो तक है अरे जब भी नाच गई Thank you.
सामान वामान लेना है तो यहीं से ले लो, आगे तो नहीं मिलेगा ना।